জিএছটি কাউন্সিলৰ এক সিদ্ধান্ত আৰু এই সিদ্ধান্তৰ পিছতে এতিয়া বিভ্ৰান্তিৰ সৃষ্টি হৈছে বিভিন্নজনৰ মাজত এই কাৰণ কেনে ভাৰাতিয়া দিব লাগিব এই জিএছটি সবিশেষ জনাব বিচাৰিছোঁ এই ক্ষেত্ৰত শেহতীয়াকৈ জিএছটি কাউন্সিলৰ বৈঠকত এক সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল আৰু এই সিদ্ধান্ত অনুসৰি বা যি নতুন নিয়ম বান্ধি দিয়া হ'ল সেই নতুন নিয়ম অনুসৰি ভাড়া লোৱা ঘৰৰ বাবদো এতিয়া ভাৰাতিয়াই চৰকাৰক দিব লাগিব 18% জিএছটি 47% জিএছটিৰ বৈঠকত কেন্দ্ৰ চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু ৰিভাৰ্চ চাৰ্জ মেকানিজিমৰ মাধ্যমত সেৱা কৰ আদায় দিব লাগিব ব্যৱসায়ী বা স্বনিৰ্ভৰ উপাৰ্জনকাৰীয়ে ভৰিব লাগিব 18% জিএছটি যিসকল ব্যৱসায়ী বা স্বনিৰ্ভৰশীল ব্যক্তিৰ নাম জিএছটিত পঞ্জীয়নভুক্ত হৈ আছে সেইসকলে ভৰিব লাগিব জিএছটি 18 জুলাই পূৰ্বলৈকে কেৱল বাণিজ্যিক কাৰণত লোৱা ভাড়াঘৰৰ ক্ষেত্ৰতহে জিএছটি প্ৰদান কৰিব লাগিব ভাড়াতে ইয়াৰ পাছতে এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এই বিষয়ে জিএছটি কাউন্সিলৰ এক সিদ্ধান্ত আৰু এই সিদ্ধান্তৰ পিছতে এতিয়া বিভ্ৰান্তিৰ সৃষ্টি হৈছে বিভিন্নজনৰ মাজত এই কাৰণ কেনে ভাড়াতিয়া দিব লাগিব এই জিএছটি সবিশেষ জনাব বিচাৰিছোঁ এই ক্ষেত্ৰত শেহতীয়াকৈ জিএছটি কাউন্সিলৰ বৈঠকত এক সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল আৰু এই সিদ্ধান্ত অনুসৰি বা যি নতুন নিয়ম বান্ধি দিয়া হ'ল সেই নতুন নিয়ম অনুসৰি ভাড়া লোৱা ঘৰৰ বাবদো এতিয়া ভাড়াতিয়াই চৰকাৰক দিব লাগিব 18% জিএছটি 47% জিএছটিৰ বৈঠকত কেন্দ্ৰ চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু ৰিভাৰ্চ চাৰ্জ মেকানিজিমৰ মাধ্যমত সেৱা কৰ আদায় দিব লাগিব ব্যৱসায়ী বা স্বনিৰ্ভৰ উপাৰ্জনকাৰীয়ে ভৰিব লাগিব 18% জিএছটি যিসকল ব্যৱসায়ী বা স্বনিৰ্ভৰশীল ব্যক্তিৰ নাম জিএছটিত পঞ্জীয়নভুক্ত হৈ আছে সেইসকলে ভৰিব লাগিব জিএছটি 18 জুলাই পূৰ্বলৈকে কেৱল বাণিজ্যিক কাৰণত লোৱা ভাড়াঘৰৰ ক্ষেত্ৰতহে জিএছটি প্ৰদান কৰিব লাগিব ভাড়াতে ইয়াৰ পাছতে এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এই বিষয়ে জিএছটি কাউন্সিলৰ এক সিদ্ধান্ত আৰু এই সিদ্ধান্তৰ পিছতে এতিয়া বিভ্ৰান্তিৰ সৃষ্টি হৈছে বিভিন্নজনৰ মাজত এই কাৰণ কেনে ভাড়াতিয়া দিব লাগিব এই জিএছটি সবিশেষ জনাব বিচাৰিছোঁ এই ক্ষেত্ৰত শেহতীয়াকৈ জিএছটি কাউন্সিলৰ বৈঠকত এক সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল আৰু এই সিদ্ধান্ত অনুসৰি বা যি নতুন নিয়ম বান্ধি দিয়া হ'ল সেই নতুন নিয়ম অনুসৰি ভাড়া লোৱা ঘৰৰ বাবদো এতিয়া ভাড়াতিয়াই চৰকাৰক দিব লাগিব 18% জিএছটি 47% জিএছটিৰ বৈঠকত কেন্দ্ৰ চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু ৰিভাৰ্চ চাৰ্জ মেকানিজিমৰ মাধ্যমত সেৱা কৰ আদায় দিব লাগিব ব্যৱসায়ী বা স্বনিৰ্ভৰ উপাৰ্জনকাৰীয়ে ভৰিব লাগিব 18% জিএছটি যিসকল ব্যৱসায়ী বা স্বনিৰ্ভৰশীল ব্যক্তিৰ নাম জিএছটিত পঞ্জীয়নভুক্ত হৈ আছে সেইসকলে ভৰিব লাগিব জিএছটি 18 জুলাই পূৰ্বলৈকে কেৱল বাণিজ্যিক কাৰণত লোৱা ভাড়াঘৰৰ ক্ষেত্ৰতহে জিএছটি প্ৰদান কৰিব লাগিব ভাড়াতে ইয়াৰ পাছতে এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এই বিষয়ে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।